নমস্কাৰ বন্ধুসকল, ব্ৰেণ্ড আছাম চেনেলত আপোনালোক পুনৰবাৰ স্বাগতম জনাইছোঁ। আকৌ আহিছোঁ আপোনালোকৰ মাজত নতুনকৈ দুটা খবৰ লৈ পেলাই। আজিৰ দুটা খবৰ হ'ল, আপোনালোকৰ প্ৰথম খবৰটো হ'ল, ইয়াতে চাওক, উচ্চতৰ মাধ্যমিকৰ 8,000 ছাত্ৰ ছাত্ৰীয়ে লাভ নকৰিলে উচিত মূল্যায়ন, এক প্ৰক্ৰিয়াৰ মাজেদি ছাত্ৰ ছাত্ৰীক ন্যায় দিয়াৰ আশ্বাস দিছে সংসদে। সবিশেষ জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব। তাৰপিছত আৰু এটা খবৰ হ'ল আপোনালোকৰ আধাৰ কাৰ্ডৰ বিষয়ে, আপোনালোকে জানি লওক। আপোনাৰ আধাৰ কাৰ্ডৰ এইকেইটা কাম নকৰিলে অচল হৈ পৰিব পাৰে আপোনাৰ আধাৰ কাৰ্ড। আৰু আপোনালোকৰ আধাৰ কাৰ্ডৰ কি কি কাম কৰিব লাগিব মই আপোনালোকক এইটো ভিডিঅ'ত সবিশেষ জনাই দিম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব। ব্লগ আৰম্ভ কৰোঁ। এনেধৰণৰ নতুন নতুন ভিডিঅ' যদি সদায় পাই থাকিব বিচাৰে তেনেহ'লে আমাৰ চেনেলটো এনেকৈ ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰাৰ পিছত বেল আইকনটোত ক্লিক কৰি ফালে অল ন'টিফিকেশ্যনত ৰাখি দিব, কাৰণ মই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' সদায় ৰাতিপুৱা 8 বজাত আপলোড কৰোঁ। আপোনালোকে সকলোতকৈ আগত ন'টিফিকেশ্যনৰ জৰিয়তে পাই থাকিব। আজিৰ দিনটোৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হ'ল ছাত্ৰ ছাত্ৰীসকলৰ বাবে, আৰু সেই খবৰটো হৈছে কোভিড সৃষ্ট পৰিৱেশৰ বাবে পৰীক্ষা অনুষ্ঠিত নকৰাকৈ ঘোষণা কৰা হ'ল মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ ফলাফল। ফলাফল ঘোষণা কৰিলে ঠিকেই, কিন্তু বেটাৰমেণ্ট, ৰিপিটাৰ্ছ আৰু টাৰ্চেণ্ট পৰীক্ষাত প্ৰপত্ৰ পূৰণ কৰা 8,000 ছাত্ৰ ছাত্ৰী, মূল্যায়নত 10% নম্বৰ বঢ়াই দিয়াৰ পিছতো শিক্ষাৰ্থীসকলৰ মাজত অসন্তুষ্টি থকাৰ বাবে শিক্ষা সংসদৰ সৈতে সোমবাৰে বৈঠকত মিলিত হয় আছুৰ প্ৰতিনিধি। বৈঠকৰ অন্তত আছুৰ সভাপতি দীপাংক কুমাৰ নাথে কয়, এইবাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে বেটাৰমেণ্ট বা ৰিপিটাৰ্ছ দিয়াৰ কথা আছিল, সেইসকল ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত যি ফৰ্মুলা নিৰ্ধাৰণ কৰিছিল সেই ফৰ্মুলা মতে সঠিক নহয় বুলি অভিযোগ উত্থাপন কৰিছিল, তেওঁলোকে ন্যায় পোৱা নাই বুলি অভিযোগ কৰিছিল। সেই বিষয় লৈ আজি শিক্ষা সংসদৰ লগত আলোচনাত মিলিত হওঁ আৰু খুব সোনকালে এই বিষয় সন্দৰ্ভত বিশেষ পদক্ষেপ গ্ৰহণ কৰিব আমি আশাবাদী। ছাত্ৰ ছাত্ৰীসকলে ন্যায় পাব। আৰু সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই মন্তব্য কৰে যে শিক্ষা সংসদক আমি সেইসকল ছাত্ৰ ছাত্ৰীক ৰেগুলাৰ ছাত্ৰ ছাত্ৰীৰ লেখীয়াকৈ নম্বৰ দিয়াৰ অনুৰোধ জনাইছিলোঁ, কিন্তু শিক্ষা সংসদে ফ্লেট 10% বঢ়াই দিয়াৰ পোষকতাহে কৰিলে, ফলত তেওঁলোকে সঠিক নম্বৰ লাভ নকৰিলে। আজি এই বিষয়ত শিক্ষা সংসদৰ লগত আলোচনা কৰিছিলোঁ। এক প্ৰক্ৰিয়াৰ মাজেদি তেওঁলোকক ন্যায় দিয়াৰ আশ্বাস দিছে সংসদে। ন্যায় দিবলৈ কাউন্সিলে এটা ফৰ্মুলা নিৰ্ধাৰণ কৰিব। লগতে মুখ্য উপদেষ্টা ডক্টৰ হোমোজল কুমাৰ ভট্টাচাৰ্যই অতি সোনকালে এই সম্পৰ্কত শিক্ষা সংসদক সিদ্ধান্ত গ্ৰহণ কৰিবলৈ কোৱাৰ লগতে তেওঁলোকে ন্যায় পোৱাৰ পোষকতা কৰে। তেওঁ কয় যে এটা অসামান্য পৰিৱেশত মূল্যাংকন উলিয়াই ফলাফল দিয়া হ'ল। সংসদক আমি ছাত্ৰ ছাত্ৰীসকলক ন্যায় দিবৰ বাবে আবেদন জনাইছোঁ। তো বলক আজি দিনটোৰ দ্বিতীয়টো খবৰ লৈ যাওঁ। আজি দিনটোৰ দ্বিতীয়টো খবৰ হ'ল আপোনাৰ আধাৰ কাৰ্ডক লৈ ডাঙৰ খবৰ। কেইটামান জৰুৰী কাম নকৰিলে অচল হৈ পৰিব পাৰে আধাৰ কাৰ্ড। UIDAIৰ তৰফৰ পৰা দিয়া হৈছে জৰুৰী নিৰ্দেশনা, শিশুৰ আধাৰ কাৰ্ডক লৈ বিশেষ নিৰ্দেশনা UIDAIৰ তৰফৰ পৰা। দুবাৰকৈ বায়োমেট্ৰিক কৰিব লাগিব শিশুৰ আধাৰ কাৰ্ড, 5 বছৰ বয়সত এবাৰ কৰিব লাগিব বায়োমেট্ৰিক আপডেট, আৰু 15 বছৰৰ পিছতো আৰু এবাৰ কৰিব লাগিব বায়োমেট্ৰিক আপডেট, নহ'লে অচল হৈ পৰিব পাৰে শিশুৰ আধাৰ কাৰ্ড। সবিশেষ জানিবলৈ ফোন কৰক 1947ত। এতিয়া বলক মই আপোনালোকক কেইটামান ৱেবছাইটৰ বিষয়ে জনাই দি আছোঁ। আপোনালোকে কোনটো কোনটো ৱেবছাইটৰ জৰিয়তে আপোনালোকে আপোনাৰ সম্পূৰ্ণ আধাৰ কাৰ্ডৰ ডিটেইলছ চাব পাৰিব বা আপোনালোকে জানিব পাৰিব, আৰু কোনটো কোনটো ইমেইল আইডিত আপোনালোকে ইমেইল কৰি জানিব পাৰিব, আৰু কোনটো নম্বৰত ফোন কৰি পেলাই আপোনালোকে আপোনালোকৰ সম্পূৰ্ণ আধাৰ কাৰ্ডৰ বিষয়ে জানি ল'ব পাৰিব। তো বলক মই আপোনালোকক আধাৰ কাৰ্ডৰ অফিচিয়েল ৱেবছাইটত গৈ পেলাই আপোনালোকক দেখুৱাই দি আছোঁ। চাওক, মই ইয়াতে UIDAIৰ অফিচিয়েল ৱেবছাইট আহিছোঁ, অৰ্থাৎ মই আধাৰ কাৰ্ডৰ অফিচিয়েল ৱেবছাইটত আহিছোঁ, আৰু ইয়াতে অসমীয়াটো লিখা আছে। মই আপোনালোকক প্ৰথমে পঢ়ি পেলাই শুনাই আছোঁ। চাওক আপোনালোকে কেনেকৈ আপোনালোকে যোগাযোগ কৰিব পাৰিব আপোনালোকে টোল ফ্ৰী নম্বৰত, বা আপোনালোকে কেনেকৈ আপোনাৰ সম্পূৰ্ণ ডিটেইল জানিব পাৰিব আপোনালোকৰ ইমেইল যোগে বা আপোনালোকে ৱেবছাইটৰ জৰিয়তে, মই আপোনালোকক পঢ়ি পেলাই শুনাই আছোঁ। ইয়াতে চাওক, আপোনাৰ আধাৰ নামভৰ্তি আৰু আপডেটৰ স্থিতি জানিবলৈ 1947লৈ ফোন কৰক। আপোনাৰ নামভৰ্তিৰ ৰচিদ হাতত ৰাখিব, আপুনি আপোনাৰ UID প্ৰৱিষ্ট কৰিব লাগিব, তাৰিখ আৰু সময় সহ আপুনি আধাৰ নামভৰ্তি আপডেট স্থিতিও পৰীক্ষা কৰিব পাৰে। ইয়াতে চাওক ৱেবছাইটৰ নাম দিয়া আছে, ইয়াতে আপোনালোকে resident.uid.gov.inত গৈ পেলাই আপোনালোকে চেক কৰিব পাৰে। আপোনালোকে চাওক ইয়াতে আছে, আপোনালোকে অলপ স্ক্ৰল ডাউন কৰিব, কৰি আহি পেলাই ইয়াতে চাওক আপোনালোকে ইয়াতে টু চেক ষ্টেটাছ অফ ইয়'ৰ আধাৰ এনৰোলমেণ্ট QR আপডেট, আপোনালোকে ইয়াতে কল কৰি পেলাইও জানিব পাৰে। তাৰ ইয়াতে চাওক আপোনালোকে ইমেইল যোগে চাব পাৰে, এইটো আপোনালোকে চাওক ইয়াতে ইমেইল আইডি দিয়া আছে। তাৰ এনেকৈ আপোনালোকে সম্পূৰ্ণ প্ৰচেছটো কৰি ল'ব পাৰিব। আপোনাৰ আধাৰ কাৰ্ডৰ বিষয়ে যদি কিবা জানিব লগা আছে আপোনালোকে ইয়াৰ পৰা জানি ল'ব পাৰিব, বা আপোনালোকে কমপ্লেইনো কৰিব পাৰিব।
তো এনেকৈ আপোনালোকে সম্পূৰ্ণ জানিব পাৰিলে নিশ্চয় ভিডিঅ'টো চাই পেলাই কি কি খবৰ আছিলে দুটা গুৰুত্বপূৰ্ণ খবৰ। তো আজিৰ ভিডিঅ'টো ইমানে আছিলে, যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰি দিব আৰু আমাৰ চেনেল যদি প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল নটিফিকেশ্যন ৰাখি দিব, কাৰণ মই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আপোনালোকৰ বাবে সদায় আনি থাকোঁ, আপোনালোকে সকলোতকৈ আগত নটিফিকেশ্যনৰ জৰিয়তে পাই থাকিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।